vlogs. আজি আপোনালোকলৈ লৈ আহিছো মই girl versus wild part 2. আপোনালোকে আগৰটো যি দৰে মৰম কৰিলে ঠিক সেইদৰে এটো বেছি মানে মৰম কৰিব লাগিব কাৰণ এটো মই নিজে কৈছো ভাল হৈছে আৰু আপোনালোকে বৰ নাপাই চাব কাৰণ ভিডিওটো অলপমান দীঘল হ'ল ভাল বস্তু চাবলৈ হলে অলপ सबर का फल मीठा होता है নহয় জানো আৰু গাৰ্ল পাৱাৰ শেয়াৰ কৰিবই কিন্তু আৰু ইমান কথা কৈ নাথাকো বলক ভিডিওটো ষ্টাৰ্ট এতিয়া মই ভাবিছিলো পাহাৰত খৰি গুটাম কিবা কিবি কিন্তু খৰি অলৰেডি পালো এয়া চাওক এফালে খৰি পাই গলো আৰু মই আনিছো ইয়া মাংস খাম আজি আপোনালোকক আৰু সৰি জুনে জুনে গাহৰি নখোৱা কিন্তু মই খাও দে কাৰণ এসটি ছোৱালী পিওৰ এসটি যে গাহৰি মেইন কাৰণ ইমান নাখাও মই দেও আৰু এখিনতে কৰো কাৰণ এখিনি চাহ পৰি আছে কিন্তু তাৰ পাছতে আছে জুৰি এটা মই পাছতে দেখাম আপোনালোকক ফাৰ্ষ্টতে খোৱা বুৱা মেইন হয়নে সেইকাৰণে আহক এতিয়া জুই জ্বলাম এখিনতে খৰি দি তাৰপিছত এয়া পুৰিম আৰু খাম আপোনালোকক খালি লুভে লগাব পাৰিম তাৰ বাহিৰে একো নোৱাৰিম কৰিব আহক চাওক মানে কপালখন হয়তো ভাল নাজানো কি আগলৈ হয় কিন্তু এয়া খৰিটো পাই গলো অলৰেডি তাৰপিছত মই পাহৰি গলো যে জ্বলাম কেনেকৈ ইমান মাথাত নাই আৰু তিল দি পেলাই জ্বলাম ভাবিছিলোঁ মানে কিন্তু ক'ত পাৰিম হয়নে এতিয়া মই খৰিখিনি ৰেডি কৰিলোঁ তাৰপাছত মই মেচ লৈ আহিছোঁ বাৰু তাৰপিছত কেৰচিন চেৰচিন একো নাছিলে চাওক এতিয়া ৰাবাৰৰ বাগান পাই গ'লোঁ ইয়াৰ ওপৰত আৰু ৰাবাৰ মোক দিছে দাদাই এইকণ দিছে আৰু ইয়াত এতিয়া মই জ্বলাব তাৰপাছত ইয়াত লগাম গাহৰিখিনি ইয়াত গাহৰি আৰু টিফিনত কি আনিছোঁ মই দেখাম আহক টিফিনত আছে নিমখ হালধি তাৰ পাছত আছে ইয়াত পিয়াজ আৰু জলকীয়া মানে গম পাইছে আজি ভালকে হ'ব মানে তো এতিয়া এখিনি জ্বলাই লওঁ জ্বলাই পেলাই মই গাহৰিখিনি ক'ত ধুম আপোনালোকক দেখাম তো একদম ভিডিওটো কিন্তু একদম চাই থাকিব আজি মজা হ'ব আমি ৰাবাৰ জ্বলাই পেলাই জ্বলাবলৈ ট্ৰাই কৰিছোঁ কিন্তু নুমাই গৈ আছে নাজানো কি হয় বেছি লাগ বেছি ভাল বুলি কোৱাৰ কাৰণে এনেকুৱা হৈছে নেকি বাৰু চাওক কি ধুনীয়াকৈ জ্বলিছে আৰু ইমান ধুনীয়া সুবিধা পালোঁ ভাবা নাছিলোঁ অলপ কষ্ট হ'ব ভাবিছিলোঁ কিন্তু যিয়ে নহওক ছোৱালী মানুহে আহিছোঁ কিন্তু ছাপোৰ্ট কৰিব এয়া চাওক কি ধুনীয়াকৈ মই ভৰাই লৈছোঁ তাৰ পাছতহে মই ধুম আপোনালোকক দেখাম কিন্তু এইখিনি এতিয়া থৈ লওঁ প্ৰথম এনেকৈ থৈ লৈছোঁ ধুমেই যেতিয়া আৰু তাৰ পাছত এডাল লৈছোঁ আৰু ভৰাই লওঁ আজি পুৰা খাম আৰু দাদাজনেও মানে এসটি বঢ়িয়া আৰু এসটি মিলি এয়া চাওক হৈ গ'ল তিনডাল খামেই আৰু আজি আহক কিন্তু বহুত মজা সঁচাই কৈছোঁ এতিয়া মই এইখিনি ইয়াতে ধুই লওঁ এয়া চাওক গাহৰি কেনেকৈ ধুইছোঁ দেখিছে ইউনিক ষ্টাইল একদম পিয়ৰ পানী কাৰণ বাচন চাচন একো নাই কি আৰু খেচৰাকৈ খাবলগীয়া হয় ন কেতিয়াবা আৰু একো কথা নাই খোৱা বস্তুহে পেটতে যাব মোৰ কিন্তু এইবিলাক নাই দেই এতিয়া বলক এইখিনি বনাওঁ চাওক চাফা ৱাও এয়া এতিয়া চাওক মই হালধি আৰু নিমখ সানি দিলোঁ এইখিনি নেদেখালোঁ আৰু এইফালে আজি খামেই আৰু আপোনালোকক দেখাম আৰু ন অলপ কিসকা ফেভৰেট হে গাহৰি এয়া এতিয়া আমি পুৰো আহক গাহৰিৰ লগত খাবলৈ জলকীয়া 3টা পুৰি লৈছোঁ এইদৰে চাওক বেছি জুইত পুৰিবলৈ নোৱাৰি সেইবাবে মই এনেকৈ পুৰি লৈছোঁ অলপ জাষ্ট কিন্তু ইমানেই ধুনীয়া লাগিব যে মই কেতিয়াও ভাবা নাছিলোঁ মই এটা কথা সদায় কওঁ মোক বহুতে কয় যে ছোৱালীয়ে এইটো কৰিব নোৱাৰ সিটো কৰিব নোৱাৰ যিটো মই একদম এগ্ৰী নকৰোঁ কেতিয়াও ফ'ল' নকৰোঁ ছোৱালী ল'ৰাই পাৰিলে ছোৱালীও পাৰিব মোৰ এইটো মানে কৈছোঁ ন মোৰ নিজৰ বিশ্বাস আৰু যদি সকলোৱে আগবাঢ়িব লাগে মোৰ মতে সেইটোৱে কথাটো আপোনালোকে কমেণ্ট কৰি জনাব মোৰ কথাটো হয় নে নহয় আৰু
এয়া হৈ গ'ল। এতিয়া ব'লক আমি বাকীখিনি কাম কৰোঁ। এতিয়া এইখিনি হৈ গ'ল। ইয়াত আছে কিবাকিবি পিঁয়াজ চিয়াজ আৰু ইয়াতে মই কাটিম। আৰু ইয়াত আছে হালধি পাত, তলত চাওক হালধি পাত, তাত খাম আজি গাহৰি। আহক সৰু সৰু পিচ কৰিম। দাদাৰ লগত যাম ওপৰলৈ কি আছে চাওঁগৈ আহক। আজি ভিডিঅ'টো অলপ দীঘল হৈছে, মানে হ'ব, আপোনালোকে এলাহ নকৰিব। মই ভাল ভাল বস্তু দেখাই আছোঁ কষ্ট কৰি। তো আহক। গাহৰি মাংসৰ ষ্ট্ৰং হৈ গৈছে খাই পেলাই। আহি পাইছোঁ, দাদাই বহুত সহায় কৰিছে। মিছা নকওঁ, মই এতিয়ালৈ য'তেই যাইছোঁ বা য'তেই গৈছোঁ বহুত হেল্প কৰা মানুহ পাইছোঁ আৰু সেইবাবে নিজকে বহুত ভাল লাগে। আৰু আপোনালোকক কষ্ট কৰি ভিডিঅ' দিওঁ, আপোনালোকে মৰম কৰিব অলপমান। জল্দিকৈ একদম 1K কৰাই দিয়ক। আৰু চাওক কেনেকুৱা, হে প্ৰভু, চ' ডেঞ্জাৰাছ। কিন্তু বহুত এডভেঞ্চাৰ টাইপৰ প্লেচবোৰ হয়। মই কথাবিলাক ভালকৈ ক'ব পৰা নাই। এইফালে চাওক, এইফালে শিল মাজেদি যাব লাগে। ৱাও, চাওক ওপৰৰ পৰা আহি একো তল পোৱা নিচিনা লাগিছে। অঁ, এয়া বাম মাটি বুলি কৈছে। এয়া চাওক খেতি পথাৰ। দাদাই কৈছিল যে মনটো বহুত দিলে ফ্ৰেছ লাগিব। অঁ, কথাটো হয়, ফ্ৰেছ লাগিছে। আৰু ক'লৈ নিব দাদা? অ'কে ব'লক। দাদাই আজি বহুত শিল দেখাইছে দেই। অঁ, ইয়াৰ পৰা বাপৰে, দেখিছে ইমান আহিছোঁ আৰু কিমান কষ্ট। ভাল লাগিছে, কষ্টৰ ফল দেখিছে। আৰু মই এতিয়া এইখিনি আহোঁতে কিমান ভেভাই পেলাইছোঁ। হাৰ নামানিব কেতিয়াও লাইফত, নিজে নিজে ছাকচেছ হ'ব। এতিয়া দাদাই কিমান কষ্ট কৰি আছে, কেতিয়াও হাৰ মানা নাই। আৰু ময়ো হাৰ নামানো। লাইফ ইজ অল এবাউট ষ্ট্ৰাগল। জীৱনটো সুখী কৰিব হ'লে বা নিজকে সুখী ৰাখিবলৈ হ'লে কষ্ট কৰিব লাগিব, ঘৰতে বহি থাকিলেই নহ'ব। আৰু এটা কথা, বহুতে কয় ছোৱালী, কিন্তু ছোৱালীয়ে যে একো কৰিব নোৱাৰে তেনেকুৱা একো কথা নাই মোৰ মতে। আৰু এইফালে চাওক ঘৰ আছে, এইফালে ৰাবাৰ আছে, পুখুৰী আছে, আৰু এইফালে আছে ঘৰ। বলক, ইয়াৰ পৰা উঠি পেলাই যদি চাওঁ, আপোনালোকে কাম কৰি আছে? কি কৰিছে? চালনী। ইমান ওপৰত কেনেকৈ অহা যোৱা কৰে? বাপৰে, এদিন আহিয়ে মোৰ কেনেকুৱা লাগি গৈছে। অভ্যাসে হ'ল ন? ভাল লাগিল আহি পেলাই। সেইফালে মানুহ আছে আৰু এইফালে আৰু বাগান আছে। বহুত ধুনীয়া ধুনীয়া ঠাই আছে দেই অসমত, মৰিগাঁৱত, সকলোতে। আৰু এইখিনি চালোহি, আপোনালোককো দেখালোঁ। এতিয়া ব'লক আমি জুৰিটো চাওঁ। এতিয়া আছোঁ মই ক'ত? জুৰিত। মই গোটেই
ভিউটো দেখাম লাগিছেনে নাই কিন্তু শিৱকুণ্ড নহয় আমাৰ ভগুৱা পাহাৰৰ গুৰি হয় এইটো বহুত ধুনীয়া তললৈ চাওক बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है যদি ভাল পালে তেন্তে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব বহুতকে কৰি দিব এনাৰ্জি ডাউন হৈ যায় কিন্তু পাখি কেতিয়াও নাহাৰে দেই আৰু মই ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম আৰু ভিডিঅ'টো চাই যদি ভাল পালে আকৌ এবাৰ কওঁ লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব বহুতকে কৰি দিব আৰু এইখিনিয়ে কৈ মোৰ ভিডিঅ'টো শেষ কৰোঁ বাই বাই